हेलो गाइस, एसआर एग्जाम दिया बिलाव माने बहुत ए ভাল খবর। কিউ না আপোনালোকৰ এসআর জিটো এগজামৰ ৰিজাল্ট, হেই ৰিজাল্ট ডিক্লেয়াৰ কৰি দিলে। হয় আপোনালোকে ঠিকে হৈছে, এসআর জিটো ৰিজাল্ট আছে, এই ৰিজাল্ট আপোনালোকে ডিক্লেয়াৰ কৰি দিলে। আজি আপোনালোকৰ এই ৰিজাল্ট ডিক্লেয়াৰ কৰি দিলে। আপোনালোকে যদি এই ৰিজাল্ট আপোনালোকে চাব বিচাৰে, কিন্তু আসাম পুলিচৰ যেটো ৱেবছাইট আছে, এসএলপিৰ যেটো ৱেবছাইট আছে, তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰিলে আপোনালোকে দুটা লিংক দেখাব, যিকোনো এটা লিংকৰ আপোনালোকে ক্লিক কৰি আপোনালোকে ৰিজাল্ট চাব পাৰিব। আৰু এই ৰিজাল্ট আপোনালোকে চোৱাৰ পিছত আপোনালোকে গমেই পায় বহুতখিনি কাট অফ মাৰ্ক এবাৰ আপোনালোকৰ কম গৈছে, বহুতখিনি লৰাই এবাৰ পাছ কৰিছে, আপোনালোকৰ বহুতখিনি কাট অফ মাৰ্ক কম গৈছে। আপোনালোকৰ ৰিজাল্ট আপোনালোকে চাব পাৰিব এছএলপি যিটো ৱেবছাইট আছে। মই বাৰু তাৰ যিটো ৱেবছাইটৰ লিংক আছে, আপোনালোকৰ ৰিজাল্টৰ যিটো লিংক আছে, এই লিংকটো মই ডেছক্ৰিপশ্যনত লগাই দিবলৈ চেষ্টা কৰিম। আপোনালোকে তাত ক্লিক কৰিলেও আপোনালোকৰ যিটো ৰিজাল্ট আছে, এই ৰিজাল্ট আপোনালোকে চাব পাৰিব। ডেছক্ৰিপশ্যনত থকা লিংকটো আপোনালোকে ধুনীয়াকৈ ক্লিক কৰিব আৰু আপোনালোকৰ ৰিজাল্টটো ধুনীয়াকৈ চাই লওক। আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল, তেতিয়াহ'লে লাইক বটনত এটা লাইক কৰি দিব। আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে, তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ ভিডিঅ'টোত এইখিনি, আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল। ধন্যবাদ, জয় হিন্দ।